Good morning, all Assam. Welcome back to my channel, Danasi King. So, আজি মানে কি পিঠা খাওয়া মন গৈছে পিঠা এই বিহুত যে ওলাই পিঠা তো এটো বিহু বটৰ নহয় বহাগটো গুছিয়ে গ'ল তো ভাবিছো বহাগৰ আৰু বহুত হেৰি হ'ল তো ভাবিছো পিঠা খাম বুলি তো কি পিঠা তিল পিঠা আৰু মানে কি নামৰে মই নাজানো ব্লক আমি যাওঁ পিঠা খাম নামো জানিম আৰু পিঠা মানে কি যে ক'ত পাব ব্লকচোন দেখাম মই ক'ত পাব কোন প্ৰথম মই এটা লেচু খাই লওঁ মুখখন তেতিয়া লাগিছেতো এক ছেকেণ্ড লেচু কজোপা চাই লওক এবাৰ লেচু পকি গ'ল ধুনীয়া হৈছে এই লেচু গছ লেচু পকি গ'ল লেচু এটা খাই লওঁ আম লৈ পৰোঁ গেটখন খুলি আহোঁ গেটখন খুলি লওঁ বৰ টাইট তাৰপৰা বসন্তী এখন খাৰা হৈ আছে বসন্তীখন উঠি বলক লেচু খাব যাওঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক তো আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আমি যাত্ৰা আৰম্ভ কৰোঁ আৰু তামাম রোদ দিছে আজি লচি মানে আমাৰ লোকেল মোৰ মমায়ে খুলিছে এয়া মমাৰ চেহেৰাটো চাই ৰাখা আহিব আমাৰ ইয়াত তেতেলি তল বুলি কয় এডোখৰ আমাৰ মানে টাউন এৰিয়া গাঁও এৰিয়াৰ মাজতে আৰু জি এফ ৰোড
মই ভিডিও কৰি আছো দে বেয়া নকব মই ইউটিউবত দিবলৈ ভিডিও কৰি আছো আৰু কি দিম আৰু দিয়ক পিঠা এইটো খাব অ দিয়ক আৰু কি দিম আৰু এটা লাড়ু দিয়ক কোনটো নাইকল লাড়ু দিয়ক গৰাটনা চেনিটনা গৰট গৰটো দিয়ক চেনিটো নালাগে তাৰপিছত এটা পপ দিয়ক আৰু মোৰ ফেভৰিট পিঠাটো নাই আৰু কি কি পায় আপোনালোকে আৰু কি কি পায় দৈ পনীৰ গাখীৰ ক্ৰীম আদাগুড়ি বৰা চাউল চুকা চাউল দৈ পায় ক্ৰীম পায় আদাগুড়ি চুকা চাউল আৰু এয়া বৰা চাউল ঘিউ পনিরও পাই চাগে আৰু একাপ চাহ দি দিব আৰু ইয়াত এটা ব্যৱস্থা কৰা আছে এইটো ইয়াত গৰাকী বিহীন কুকুৰৰ বাবে শুকান আৰু সতেজ খাদ্য দান কৰিব পাৰিব গোলাঘাট দিয়ক আমি এটা পিঠা খাওঁ
ইয়া পাপখন লৈছে মজা হয় এই হাঁহটো লাষ্ট আৰু গুড়ৰ নাৰিকল লাড়ু লাষ্টত সব খাই বৈ এই ডাষ্টবিনটোত পেলাই দিছে আৰু এতিয়া আমাৰ খোৱা হ'ল পিঠা আৰু ভাল লাগিলে সবেই ইয়ালে আহিব আপোনাৰ বাইদেউটো ক'লে সব বস্তু পায় আৰু ইয়াত সব ফাইনেলি আমি পিঠা খাই আহি পালোহি আৰু ভিডিওটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব লাইক কৰিব ছাবস্ক্রাইব কৰিব আৰু আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টত এখন পিঠা দোকান সকলো ধৰণৰ বস্তু পোৱা যায় গাখীৰৰ তৈয়াৰী আৰু পিঠা আৰু শুনিলে বাইদেউটো কোৱা আছে তো আপোনালোকে চাব আৰু খাব মন গ'লে আহিব ইয়াত থেংক ইউ ভেৰি মাছ জয় হিন্দ।